कृष्णा, पवित्र भादो महत ना घरे घरे भकत हबे नाम लय आनंद लाहे रोई जुआ बातुरुआ जीराई जुआ प्राण खुनी जुआ भकत हकल हरि गुण नाम एआई कोली जुगर बैकुंठ धाम ओ एआई कोली जुगर बैकुंठ धाम সকলোলে পুন প্রথমে ভক্তি ভরা সেবা জানাই আজি এই নামভাগী আপোনালোকৰ বাবে লৈ আহিছো আশা কৰো সকলোৱে খুবেই ভাল পাব এবাৰ মই প্ৰতিটো শাৰী দুবাৰকৈ গাই যাম প্ৰথমতে আপোনালোকে শুনি ল'ব তাৰ পিছতে লগতে গাব পবিত্ৰ ভাদ মাহত নাম ঘৰে ঘৰে পবিত্ৰ ভাদ মাহত নাম ঘৰে ঘৰে ভকত হবে নাম লৈ আনন্দ লাহে ভকত হবে নাম লৈ আনন্দ লাহে রই যোৱা বাটৰুৱা জিৰাই যোৱা প্ৰাণ ভকত সকল হৰি গুণ নাম শুনি যোৱা ভকত সকল হৰি গুণ নাম এয়াই কলি যুগৰ বৈকুণ্ঠৰ ধাম ও এয়াই কলি বৈকুণ্ঠৰ ধাম ও এয়াই কলি যুগৰ বৈকুণ্ঠৰ ধাম এয়াই কলি যুগৰ বৈকুণ্ঠৰ ধাম এবাৰ মই হাত চাপৰি দেখাই দিছোঁ হে ৰাম ৰাম পবিত্ৰ ভাদ মাহত নাম ঘৰে ঘৰে ভকত হবে নাম লৈ আনন্দ লাহে ৰই যোৱা বাটৰুৱা জিৰাই যোৱা প্ৰাণ শুনি যোৱা ভকত সকল হৰি গুণ নাম এয়াই কলি যোৱা
सारू को दाकी बुला रामो
নোয়া হরি নাম পাতক সারু কদাকি বুলা রাম রাম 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 কৃষ্ণ নাম ভাগ কেনে পালে আপনাদের কমেন্ট করে জানাব লগতে শেয়ার করব ধন্যবাদ।